হাই ফ্ৰেণ্ডছ, আৰভি ক্ৰিয়েশ্যন চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ কণ বিলাহী দিয়া কচু শাকৰ ৰেচিপি। যদি মোৰ ৰেচিপি ভিডিঅ'টো আপোনালোকে চাই ভাল পায়, ভিডিঅ'টোৰ তলত লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। কচু শাক সকলোৱে বনাব জানে আৰু ইয়াৰ সকলো বনোৱা পদ্ধতি বহুত বেলেগ বেলেগ ধৰণৰ হ'ব পাৰে আৰু যেনেকৈ বনোৱা হয় তেনেকৈ খাই খুব ভাল লাগে। আজি মোৰ কচুৰ ৰেচিপিটো কেনেকৈ বনোৱা হৈছে আপোনালোকে শেষলৈকে চাই থাকিবচোন। এতিয়া আমাক কি দৰকাৰ হ'ব এয়া দেখাই দিছোঁ। এয়া চৰিয়া এটাত এয়া কচু ৰাখি থৈছোঁ আৰু এটা চৰিয়াত এয়া কণ বিলাহী ৰাখিছোঁ আৰু এখন প্লেটত এয়া কেঁচা জলকীয়া 4টা আৰু তেজপাত 2 খিলা আৰু নহৰু কেইফুটমান ৰাখিছোঁ আৰু সৰু ষ্টিলৰ বাতি এটাত এয়া মচুৰ দালি ধুই ৰাখিছোঁ আৰু এখন প্লেটত এয়া গুটি আলু ধুই পেলাই ৰাখি থোৱা আছে। এতিয়া এটা কুকাৰত এয়া প্ৰথমে গুটি আলুখিনি দি ল'লোঁ। গুটি আলুখিনি দিয়াৰ পাছত ইয়াত মচুৰ দাইলখিনি দি লৈছোঁ। চৰিয়াটোত থকা কচুখিনি ভালকৈ ধুই মেলি বাছি থোৱা আছে আৰু থওঁতে অকণমান খেলি মেলি হৈ আছে কচুখিনি। আৰু এতিয়া মচুৰ দাইলৰ ওপৰত এয়া কচুখিনি ভৰাই দিয়া হৈছে। এয়া যেনেকৈ আছে তেনেকৈ ভৰাই দিয়া হৈছে। সিজিলে কচুখিনি নিজে ঠিক হৈ যাব। কুকাৰটোৰ ভিতৰত কচু শাকখিনি ভৰাই দিয়া হৈ গ'ল আৰু চৰিয়াটোত থোৱা এতিয়া কণ বিলাহীখিনিও দি দিয়া হৈছে তাৰ ওপৰতে। কণ বিলাহীখিনি দিয়া হৈ গ'ল আৰু কণ বিলাহীখিনি দিয়াৰ পাছত ইয়াত দিব লগা আছে আৰু নিমখ। সেই নিমখ সোৱাদ অনুযায়ী নিমখ দিয়া হৈ গ'ল আৰু জোখমতে হালধি দিব লাগিব। এই হালধিও দিয়া হৈ গৈছে। নিমখ হালধি জোখমতে দিয়া হৈ গ'ল আৰু দিয়া হোৱাৰ পাছত এতিয়া আমাৰ দৰকাৰ হ'ব পানী। আমি সোনকালে সিজিবৰ কাৰণে এয়া গৰম পানী ব্যৱহাৰ কৰিছোঁ। আপোনালোকে গৰম পানী ব্যৱহাৰ নকৰি ঠাণ্ডা পানীও ব্যৱহাৰ কৰিব পাৰে। এয়া গৰম পানী দিয়া হৈ গ'ল আৰু কচু শাকখিনি অলপ ওপৰলৈ উঠি আছে, সেইখিনি অলপ হেতাৰে ঠিক কৰি লোৱা হ'ব আৰু ঠিক কৰা হোৱাৰ পিছত কুকাৰৰ সাঁফৰখন মাৰি দিয়া হ'ব। ইয়াৰ পাছত এয়া সাঁফৰখন লগাই দিয়া হৈ গ'ল আৰু এতিয়া গেছৰ ওপৰত তুলি দিয়া হৈছে আৰু তুলি দিয়াৰ পিছত সোনকালে সিজি উঠিল আৰু সিজাৰ পাছত এডাল ঘুটনি মাৰি ঘুটি দিয়া হৈছে। ঘুটনি মাৰিডাল ব্যৱহাৰ কৰাৰ পাছত যিখিনি গোটা কচু আৰু বিলাহী আছিল সেইখিনি ভাগি যায় আৰু ভাগি দেখিবলৈ ধুনীয়া হৈ যায়। কচু শাকখিনি ঘুটি লোৱা হৈ যোৱাৰ পাছত আমাৰ আৰু বিশেষ কাম নাই। কচু শাকখিনি তেল মাৰিলে হৈ যাব। সেই তেল মাৰিবৰ কাৰণে এখন কেৰাহী পাতি লোৱা হৈছে আৰু পাতি লৈ তাত মিঠাতেল ব্যৱহাৰ কৰা হৈছে। ইয়াৰ মিঠাতেল ব্যৱহাৰ কৰাৰ পাছত ইয়াত এতিয়া নহৰু কেইফুটমান দি দিয়া হৈ গ'ল আৰু নহৰুখিনি উতলিবলৈ লৈছে। উতলি যোৱাৰ পাছত আমি ইয়াত কচুখিনি দি দিব লাগিব। এয়া নহৰুখিনি অকণমান সিজিবলৈ দিয়া হৈছে আৰু তাতে 2 খিলা তেজপাতো দিয়া হৈ গ'ল। নহৰুখিনি এনেকৈ ভালদৰে লৰাই ভাজি থকা হৈছে আৰু ভাজি হৈ যোৱাৰ পাছত ইয়াত এতিয়া কচুখিনি দি দিলে হ'ব। এতিয়া কচুখিনি নহৰুৱে তেল মৰা হৈ গ'ল আৰু তেল মৰা হোৱাৰ পিছত আৰু বিশেষ একো কাম নাথাকে। এতিয়া মাত্ৰ কচুখিনি উতলিলে হ'ল আৰু উতলি হৈ যোৱাৰ পাছত কচুখিনি খাব পৰা হ'ব আৰু খাবলৈ খুব ধুনীয়া। আপোনালোকে এবাৰ বনাই চাব, একেবাৰে সহজভাৱে বনাই দেখাইছোঁ। কণ বিলাহীৰ সৈতে বনোৱা কচু শাককণ এয়া উতলিবলৈ লৈছে আৰু উতলি হৈ যোৱাৰ পাছত আৰু আমি ভাতৰ লগত খাব পৰা হ'ব আৰু আপোনালোকে এদিন এনেকৈ ট্ৰাই কৰিব, খাবলৈ খুব ধুনীয়া হয়। আজি মোৰ কচুৰ ৰেচিপিটো ইমানেই আছিল আৰু ৰেচিপিটো আপোনালোকে চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু এটা নতুন ৰেচিপিৰ সৈতে আপোনালোকক পুনৰ লগ পাম। আজিলৈ বাই বাই।